নমস্কাৰ ষ্টুডিঅ'ত ৰিজু। ধুবুৰী জিলাৰ নায়াৰ আলকাৰ অন্তৰ্গত গুটিপাৰা গাঁৱত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড। অগ্নিকাণ্ডত কেইবা লাখ টকাৰ সা সম্পত্তি ভস্মীভূত হৈছে বুলি জানিব পৰা গৈছে। আমজাদ আলীৰ বাসগৃহত সংঘটিত হৈছে অগ্নিকাণ্ড। অগ্নিকাণ্ডৰ ফলত সা সামগ্ৰী, যাৱতীয় প্ৰমাণ পত্ৰৰ লগতে কেইবা লাখ টকাৰ সম্পত্তি ভস্মীভূত হৈছে। ধুবুৰী জিলাৰ নায়াৰ আলগাৰ অন্তৰ্গত গুটিপাৰা পঞ্চম খণ্ডগাঁৱত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড। আমজাদ আলীৰ পৰিয়ালত সংঘটিত হৈছে অগ্নিকাণ্ড। অগ্নিকাণ্ডৰ ফলত ঘৰ বাৰী, সা সামগ্ৰীৰ লগতে লাগতিয়াল প্ৰমাণ পত্ৰ ভস্মীভূত হৈছে। অগ্নিকাণ্ডৰ কাৰণ এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই। অগ্নিকাণ্ডত ক্ষতি সাধন হোৱা পৰিয়ালটোক খবৰ ল'বলৈ স্থানীয় বিধায়ক তথা কোনো জনপ্ৰতিনিধিয়ে খবৰ লোৱা নাই বুলি উল্লেখ কৰিছে স্থানীয় ৰাইজে। অগ্নিকাণ্ডত ক্ষতিগ্ৰস্ত হোৱা পৰিয়ালটোক সাহায্য দিবৰ বাবে চৰকাৰক দাবী জনাইছে স্থানীয় ৰাইজে। মানে কালি 12:30 বজাত মানে হঠাতে খবৰ আহিল যে তাৰ ঘৰত জুই লাগিছে। তো আমি সকলো মানুহ মানে দৌৰা দৌৰি কৰি গ'লোঁ। যোৱাৰ পিছত মানে আমি গম পালোঁ যে মানে ঘৰত মানুহ নাছিলে। গোটেইখিনি মানুহ বৰ্তমানে আমাৰ ইয়াত ধানগাড়ী আছে, মানে ধান ৰুই আছে, ধান ৰুবলৈ গৈছিলে, কিন্তু হঠাতে জুই লাগি তাৰ ঘৰখন একদম ভস্মীভূত হৈ যায়। কিন্তু আমি বহু চেষ্টা কৰিছোঁ, কিন্তু কোনো ধৰণৰ মানে আগুন গুৰি নিব পৰা নাই। ওচৰত যাবলৈ এতিয়ালৈকে কোনো ধৰণৰ MLA MP তথা আপোনাৰ আমাৰ গাঁও পঞ্চায়তৰ সভাপতি, কাউঞ্চিলাৰ আৰু ৱাৰ্ড মেম্বাৰলৈকে কোনো অহা নাই। এইখিনি মানে ক্ষয়ক্ষতি চাবৰ কাৰণে কিমান ক্ষয়ক্ষতি হৈছে? ক্ষয়ক্ষতি হৈছে আপোনাৰ ধৰক 5 লাখ টকা হ'ব। কিন্তু তাৰ ভিতৰত আছিলে আপোনাৰ মাটি কলাই আছিলে, সৰিয়হ আছিলে আৰু ধান, বৰাপাট ইত্যাদি বহুত ঘৰ 2-3টামান জ্বলি গৈছে। তো টকা পইচা আছিলে, LIC-ৰ যিমানখিনি ডকুমেণ্ট আছিলে গোটেইখিনি ডকুমেণ্ট শেষ হৈ গৈছে। তো গতিকে আমি অসম চৰকাৰক মানে এইটো বিনম্ৰ অনুৰোধ জনাওঁ যে যাতে অতি সোনকালে আমাৰ এই মানে চোৱা চিতা কৰি সোনকালে ইয়াৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰে। জুই লাগিছিল, কেনেকুৱা লাগে?